জন্মৰ পৰা এতিয়ালৈকে যদি সাধাৰণভাৱে উশাহ নিশাহটো লৈয়ে আপুনি ইমান ডাঙৰ শৰীৰটো জীয়াই আছে, এবাৰ চিন্তা কৰি চাইছেনে আপোনাৰ এই উশাহ নিশাহ লোৱাৰ ৰহস্যটো যদি আপোনাৰ কণ্ট্ৰলত আহি যায়, তেতিয়াহ'লে এই প্ৰাণ শক্তিৰে আপুনি কিমান কি কৰিব পাৰিব? 3 মাহ লাগে। 3 মাহত ইয়াৰ ফলাফলো অহা আৰম্ভ হৈ যায়। আজি আমি যিটো ক্ৰিয়াৰ বিষয়ে আলোচনা কৰিম, সেইটো কৰিলে আপোনাৰ প্ৰাণ শক্তি সক্ৰিয় হৈ উঠিব। এইটো এটা প্ৰাচীন ক্ৰিয়া আমাৰ ঋষিমুনিসকলৰ দিনৰ, কিন্তু সহজতে বিচাৰি নাপায় বা কোনোৱে নকয়। মই বাছি বিচাৰি আপোনালোকৰ আগত প্ৰস্তুত কৰিছোঁ, যাক সকলো বয়সৰ মানুহে কৰিব পাৰিব, একো অসুবিধা নোহোৱাকৈ। আৰু ই আপোনাৰ জীৱনত বহুতো পৰিৱৰ্তন লৈ আহিব। প্ৰাণ শক্তি গতানুগতিক জীৱনত এটা কাল্পনিক শব্দ যেন লাগিব, কিন্তু ইয়াক জাগ্ৰত কৰাৰ এটা ৰহস্য আছে। সেই ৰহস্যটো আমি শিকি জাষ্ট অনুসৰণহে কৰিব লাগে। হঠাৎ আপোনাৰ শৰীৰত কাৰেণ্ট দৌৰি থকা যেন লাগিব। আপোনাৰ চিন্তা ধাৰাৰ সকলো হঠাতে পৰিৱৰ্তন হৈ যাব। আমাৰ সংস্কৃতিত ইয়াৰ প্ৰয়োগ বেলেগ বেলেগ প্ৰকাৰে বেলেগ বেলেগ সময়ত হৈ আহিছে। আপুনি আমাৰ শংখৰ ব্যৱহাৰ জানে? যিকোনো পূজাৰ আগতে বা যুদ্ধৰ সময়ত ইয়াক বজোৱা হয়। আৰু ইয়াৰ লগে লগে আপোনাৰ শৰীৰত যি প্ৰাণ শক্তি, সেই প্ৰাণ শক্তি অন্য এক মহাশক্তিলৈ পৰিৱৰ্তন হয়। সেই সময়ত আপোনাৰ যি অনুভৱ হ'ব, সেয়া আন দিনতকৈ সম্পূৰ্ণ বেলেগ হ'ব। কিন্তু এয়া শিকিলৈহে অনুসৰণ কৰিব পাৰি। আমাৰ যোগশাস্ত্ৰই 3 মাহত ইয়াক সক্ৰিয় কৰিব পাৰি বুলি কয়, আৰু 3 মাহতে ইয়াৰ ফলাফল পোৱাৰ আৰম্ভ হৈ যায়। 100% নিয়ম যদি পালি আপুনি এই প্ৰক্ৰিয়াটো কৰে, তেতিয়াহ'লে ফলাফল পোৱাটো 3 মাহতে আৰম্ভ হৈ যায়। এয়া ভগৱান কুবেৰৰ প্ৰতিমা। যদি ভালদৰে চাই দেখিব, এখন ভৰিৰ তলত এটা শংখ আছে। ভগৱান কুবেৰ ঐশ্বৰ্য ধন সম্পত্তিৰ ভগৱান। কুবেৰ প্ৰভুৰ ভৰিৰ তলতো এটা শংখ। ইয়াৰ সম্পৰ্ক প্ৰাণ শক্তিৰ লগতে আছে। আমাৰ আশে পাশেও বহুত প্ৰাণ শক্তিৰ সাধন আছে, কিন্তু ব্যৱহাৰ জানিলে বহুত এডভান্স কথাও শিকিব পাৰি। প্ৰাণ শক্তিৰ ওপৰত যদি আপোনাৰ নিয়ন্ত্ৰণ আহি যায়, বা প্ৰাণ শক্তিৰ ৰহস্যটোৰ ওপৰত যদি আপোনাৰ ধাৰণা হয়, আপোনাৰ জীৱনতো বহুত কিবা কিবি হ'ব পাৰে। এটা সৰু উদাহৰণ দিওঁ, বুজাত সুবিধা হ'ব। যদি শুনিব বিচৰা নাই, স্কিপ কৰি আগলৈ যাওক, টেকনিকটো তাতে পাই যাব। আৰু যদি শুনিব বিচাৰে, বৰ আমোদজনক ঘটনা, শুনি ভাল পাব। আগৰ দিনৰ ঋষিমুনিবিলাক আছিলে, যিয়ে জংঘলত গৈ তপস্যা কৰিছিলে। নীলকণ্ঠ বৰ্ণী বুলি এজন আছিলে, বা তেনেকুৱা বহুতো ঋষিমুনি আছে, কিতাপত পঢ়িলে পাই যাব। তেওঁলোকে জংঘলত গৈ তপস্যা কৰিছিলে, কিন্তু কোনো জীৱ জন্তুলৈ ভয় কৰা নাছিলে। যদিও আগত বনৰীয়া হাতী, বাঘ, ভালুক ওলাই, সিহঁতো শান্ত হৈ গৈছিল। ভগৱান শ্ৰীকৃষ্ণৰ লীলা দেখিছে নহয়? বৃন্দাবনত জীৱ জন্তু কেনেকৈ আছিলে। যেতিয়া তেওঁ বাঁহী বজায়, গাই, দামুৰী, চৰাই চিৰিকটি, জীৱ জন্তু সকলোৱে তেওঁৰ স্নেহত আহি মুগ্ধ হৈ ৰয় ওচৰত। এয়া কি লীলা আছিলে। এই বিশ্ব ব্ৰহ্মাণ্ডত যিমান উশাহ নিশাহ লোৱা জীৱ আছে, সকলো প্ৰাণবায়ুৰ বাবে জীয়াই আছে। পানীত থকা মাছ, আকাশৰ চৰাই, পাৰত থকা ভেকুলী, মাটিৰ তলৰ কেঁচু, 2খন ভৰিত খোজকাঢ়ি ফুৰা মানুহৰ পৰা আৰম্ভ কৰি পেটেৰে চুচৰি ফুৰা জেঠীটোলৈকে, আমি সকলো প্ৰাণবায়ুৰ বাবে জীয়াই আছো। আমাৰ শৰীৰে নিজেই উশাহ নিশাহ লয়, আমিতো একোৱে কৰিব নালাগে, তেনেকৈ আমি জীয়াই আছো। যদি কেতিয়াবা আমাৰ নাকটোৱে উশাহ নিশাহ লোৱা বন্ধ কৰে, তেতিয়াতো আমি জীয়াই থাকিবই নোৱাৰিম। যদি এই অজানিতে লৈ থকা উশাহ নিশাহখিনিৰ কাৰণেই আমাৰ জীৱনটো জীয়াই আছে, চিন্তা কৰক, কনচিয়াছলি যদি তাৰ প্ৰাণিক শক্তিৰ চুইচটো আমি অন কৰি দিব পাৰোঁ, তেতিয়াহ'লে ভাবকচোন তাৰ পৰা কিমান শক্তি উৎপন্ন কৰিব পাৰিব। এইটো শিকিলে অমুক হ'ব, তমুক হ'ব, ভগৱান কুবেৰৰ সকলো ধন মোৰ ওচৰত আহি যাব, সেনেকুৱা একো নহয়। ইজি মানি কেতিয়াও কোনেও নাপায়। আপোনাৰ বাবে যি আছে সেয়া আপুনি পাবই। যেনে এই ভিডিঅ'টোত যিটো ক্ৰিয়া শিকোৱা হৈছে, সেইটো এটা পৌৰাণিক ক্ৰিয়া, যি গুৰুৱে দীক্ষা দিয়াৰ সময়ত শিষ্যক দিয়া এটা ক্ৰিয়াৰ ভিতৰত এটা প্ৰধান ক্ৰিয়া। কিন্তু আপুনি এই ভিডিঅ'টো পাই আছে, মানে পূৰ্বপুৰুষে আমাৰ বাবে এয়া দি থৈ গৈছে। এই ক্ৰিয়াটো কেনেকৈ কৰিব পাৰি চাব। আপোনাৰ আঙুলিটো নাকৰ তলত এনেকৈ লওক,
আৰু ঘড়ীটোত 1 মিনিট হোৱালৈকে আপুনি কেইবাৰ উশাহ লৈ আছে সেই কথাটো লক্ষ্য কৰিব। এনেকে এবাৰ নিশাটো লৈ এৰি দিয়ালৈকে এবাৰ কাউণ্ট কৰিব। নেচাৰেলি ল'ব। আপুনি আঙুলিটো এনেকে দি এনেকে নকৰিব। আপোনাৰ শৰীৰটোৱে বুজি পায় কেনেকে উশাহ ল'ব লাগে বা কেনেকে এৰি দিব লাগে, সেইটো সম্পূৰ্ণ নেচাৰেলি ল'ব। মাত্ৰ আপুনি লক্ষ্য কৰিব যাতে 1 মিনিটত আপুনি কেইবাৰ উশাহ নিশাহ লয়, যেনেকে এটা চাৰ্কুল ইনহেল প্লাছ এক্সহেল এটা চাৰ্কুল হ'ব। ঠিক সেনেকে আপুনি হিচাপ কৰক 1 মিনিটত আপুনি কেইবাৰ উশাহ লৈছে। সাপোজ আপুনি 13 বাৰ উশাহ ল'লে, কাৰণ আমাৰ এজন সুস্থ আৰু প্ৰাপ্তবয়স্ক মানুহে 1 মিনিটত সচৰাচৰ সাধাৰণতে 13 বাৰৰ পৰা 15 বাৰলৈকে উশাহ নিশাহ লয়। গতিকে আমি ধৰি ল'লো আপুনি 13 বাৰ উশাহ লৈছিলে, কোনোবাই 12 বাৰ পাব পাৰে, কোনোবাই 14 বাৰ পাব পাৰে বা 15 বাৰ পাব পাৰে। গতিকে সেইটো লৈ একো কথা নাই। আপোনাৰ যদিও কম বা বেছি হয় তেতিয়াহ'লে আপুনি এই ক্ৰিয়াটোৰ জৰিয়তে সেইটো নৰ্মেলাইজ কৰি ল'ব পাৰিব। ধৰা হ'ল প্ৰতি মিনিটত আপুনি 13 বাৰ উশাহ লৈছে। এতিয়া সাঁতোৰবিদৰ কথাটো যদি ধৰা হয় বা আপুনি নিজেও সাঁতুৰি পাইছে, হাত ভৰি মাৰিলেই আপুনি আগুৱাই যাব পাৰে নেকি? যিমানে হাত ভৰি মাৰিব সিমানে আপোনাৰ ভাগৰ লাগিব আৰু আগুৱাই যাব নোৱাৰিব। থৰফৰাই থাকি আপুনি পানীত ডুবি যাব। যদি দীঘলকৈ পানীখিনি এনেকে ঠেলে তেতিয়াহ'লে এবাৰতে আপুনি আগুৱাই যাব পাৰিব আৰু শৰীৰটোও কষ্ট নাপায়। আমি বহুত দূৰলৈ সাঁতুৰিব পাৰোঁ। ঠিক তেনেকৈ আমাৰ উশাহ নিশাহৰ ক্ষেত্ৰতো আমি কৰিব পাৰোঁ। আমি 13 বাৰ যে উশাহ নিশাহ লৈছিলোঁ তাৰে এটা উশাহক আমি দীঘলীয়া কৰিম। এটা উশাহ ল'ম আৰু সেই উশাহটোক আমি যেনেকে সাঁতোৰোতে দীঘলীয়াকৈ সাঁতুৰিছিলোঁ, ঠিক তেনেকে এটা উশাহ লৈ সেই উশাহটোকে আমি দীঘলীয়া কৰি লৈ যাম। 1 মিনিটত আপুনি 13 বাৰ উশাহ লৈ আছিলে। সেই কথাটো যদি চুইমিঙৰ লগত ৰিলেট কৰে তেতিয়াহ'লে এজন মানুহে পানীত 13 বাৰ ধৰফৰাই আছে চুইমিঙৰ কাৰণে। আমিও ঠিক তেনেকে 13 বাৰ উশাহ নিশাহ লৈ আছো। কিন্তু কনচিয়াছলি যদি প্ৰতিটো উশাহকে দীঘলীয়া কৰি দিয়া হয়, তেনেকে যেনেকে সাঁতোৰোতে বহুত দূৰলৈ যাব পাৰিছিল, ঠিক তেনেকে আমাৰ জীৱনটো অন্য এটা দিশত গতি কৰিব আৰু অসীমলৈ গতি কৰিব পাৰে। চাব কেনেকে কৰিব। প্ৰথমতে ইনডেক্স আৰু মিডল ফিংগাৰ দুটা ফল্ড কৰি ল'ব। লৈ এই দুটা নাকৰ পিন্ধা দুটা আমি চুইচ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিম। প্ৰথমতে উশাহটো পুৰা উলিয়াই লওক, পেটটো খালী কৰি লওক। লৈ প্ৰথমতে কি কৰিছিলোঁ, আমি ৰাইট চাইডৰ নষ্ট্ৰেলটো বন্ধ কৰি লেফ্ট উশাহটো লৈছিলোঁ। 4 ছেকেণ্ড লৈছিলোঁ। লৈ 16 ছেকেণ্ড আমি বন্ধ কৰি ৰাখিম। ৰাখি আকৌ লেফ্ট চাইডৰ নষ্ট্ৰেলটো বন্ধ কৰি ৰাইট চাইডৰ নষ্ট্ৰেলটো খুলি দিম আৰু উশাহ নিশাহটো আমি কি কৰিম, 8 ছেকেণ্ডৰ কাৰণে বাহিৰলৈ উলিয়াই দিম। কাউণ্ট কৰিব 1 2 3 4 5 6 7 8। এই নাকটোৰে আকৌ কি কৰিম, আমি 4 ছেকেণ্ডৰ কাৰণে উশাহটো লৈ ল'ম। 1 2 3 4। আকৌ হোল্ড কৰক। কিমান ছেকেণ্ডলৈকে হোল্ড কৰিব? 16 ছেকেণ্ডলৈকে। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16। 16 ছেকেণ্ডলৈকে হোল্ড কৰক। কৰি আকৌ এই নষ্ট্ৰেলটোৰে আপুনি 8 ছেকেণ্ডলৈকে এৰি দিয়ক। এই নাকটোৰে 4 ছেকেণ্ডলৈকে ল'ব, 16 ছেকেণ্ড হোল্ড কৰিব, 8 ছেকেণ্ড এক্সহেল কৰিব। ইনহেল 4 ছেকেণ্ড ইনহেল, 16 ছেকেণ্ড হোল্ড, 8 ছেকেণ্ড exhale. Again 4 second inhale, 16 second hold, 8 second exhale. এনেকৈ কৰক। আৰু কিমান সময়লৈকে কৰিব আপুনি? আপুনি যে 1 মিনিটত 13 বাৰ উশাহ নিশাহ লৈছিলে, গতিকে 13 মিনিটলৈকে এনেকৈ কৰক। যদি আপুনি 14 বাৰ উশাহ নিশাহ লৈছিলে 1 মিনিটত, 14 মিনিটলৈকে কৰক। 15 বাৰ উশাহ নিশাহ ল'লে 15 মিনিটলৈকে কৰক। মাত্ৰ আধা ঘণ্টা আগত যাতে আপুনি একো খোৱা নাই সেইটো কথা গুৰুত্ব দিব। ৰাতিপুৱাই কৰক
ব্ৰহ্মমুহূৰ্তত কৰিব পাৰে বা যেতিয়া হলেও কৰিব পাৰে, কিন্তু আধা ঘণ্টা আগতে যাতে আপুনি একো খোৱা নাই সেই কথাটো গুৰুত্ব দিব। 3 মাহলৈ কন্টিনিউ কৰিব পাৰিলে ভাল। আৰম্ভণিতে সহজভাৱেও কৰিব পাৰি। মই 10 ছেকেণ্ডৰ কাৰণে উশাহ লৈছো, কাউণ্ট কৰক। নষ্ট্ৰেলটো চেঞ্জ কৰক, হোল্ড কৰিব নালাগে। 10 ছেকেণ্ডৰ কাৰণে আকৌ উশাহটো এৰি দিয়ক। আপুনি ইনহেল কিমান সময় কৰিছে সেইটো মনত ৰাখিব আৰু হোল্ড কৰিব নালাগে, এক্সেল কৰি দিয়ক সিমান সময়ে, কিন্তু সময়টো যাতে কাউণ্ট কৰে। নাইবা আপুনি সহজভাৱেও কৰিব পাৰে, যেনিবা আপুনি 2 ছেকেণ্ডৰ কাৰণে উশাহটো লৈছে, আপুনি এটা ফৰ্মুলা আছে চাব, যদি আপুনি 2 ছেকেণ্ড উশাহটো লয় 2×4 = 8 ছেকেণ্ড আপুনি হোল্ড কৰিব লাগিব আৰু এক্সেল কিমান কৰিব লাগিব 2×4, মানে যিখিনি এৰি দিব সেইখিনি হৈছে 2 গুণ আৰু যিখিনি হোল্ড কৰিব সেইখিনি হৈছে 4 গুণ, আৰু যিখিনি আপুনি গ্ৰহণ কৰিছে সেইখিনি আপুনি কাউণ্ট কৰি ল'ব। যেনিবা আপুনি 2 ছেকেণ্ড ললে কিমান হোল্ড কৰিব লাগিব 2×4 = 8 ছেকেণ্ডলৈকে হোল্ড কৰিব, আৰু এক্সেল কিমান কৰিব লাগিব আপুনি 2×4, গতিকে 4 ছেকেণ্ডলৈকে এক্সেল কৰক। আকৌ ঠিক তেনেকে 2 ছেকেণ্ড লওক, 8 ছেকেণ্ড হোল্ড কৰক, 4 ছেকেণ্ড এক্সেল কৰক। 3 মাহ কন্টিনিউ কৰিব আৰু এই ক্ৰিয়াৰে আপোনাৰ সুষুম্না নাড়ী ক্লিন হৈ যায়। চক্ৰৰ গতিপথ এই সুষুম্না নাড়ী ক্লিন হৈ গলে আপোনাৰ জীৱনত কিছুমান অলৌকিক ঘটনা ঘটিবলৈ ধৰিব। সুষুম্না নাড়ী, ইৰা নাড়ী, পিংগলা নাড়ী বা চক্ৰৰ বিষয়ে আগৰ ভিডিঅ'ত আমি কথা পাতিম। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।